বুঝিছো বাতৰি মাজলৈ ডিগবৈ টিংৰাই ৰাজহুৱা মঞ্চত আজি ই শ্ৰম কাৰ্ড আৰু অসম চৰকাৰৰ উজ্জ্বলা আঁচনিৰ অধীনৰ মহিলাসকলৰ মাজত ৰন্ধন গেছ বিতৰণ কৰা হয় উক্ত অনুষ্ঠানৰ লগত সংগতি ৰাখি ৰাজহুৱা মঞ্চত এখন সভাৰ আয়োজন কৰা হয় উক্ত সভাত ডিগবৈ বিধায়ক সুৰেণ ফুকনৰ লগতে পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু ইণ্ডিয়ান অইলৰ বহুকেইজন বিষয়া উপস্থিত থাকি দুখীয়া দৰিদ্ৰ পৰিয়ালৰ লোকক ই শ্ৰম কাৰ্ড আৰু মহিলাসকলৰ মাজত ৰন্ধন গেছ বিতৰণ কৰে এতিয়ালৈকে উজালা আঁচনি পোৱা নাই যিসকল দুখীয়া মহিলা সেইসকলক আজি আমি এল পি জি কানেকশ্যন দিছোঁ আৰু ই শ্ৰম কাৰ্ড যিসকলে বনাইছে তেওঁলোক কাৰ্ডসমূহ বিতৰণ কৰিছোঁ নিশ্চয় গম পাইছে আমি উজালা পাৰ্ট ওৱানত 8 কোটি মহিলাক আমি গেছ কানেকশ্যন দিছিলোঁ তাৰপিছত থাকি গৈছিল সেই মহিলাসকলক এতিয়া আমি আৰু 1 কোটি মহিলাক ইতিমধ্যে গেছ কানেকশ্যন দিবৰ কাৰণে সিদ্ধান্ত লৈছিলোঁ আৰু ইতিমধ্যে আমি বিতৰণ কৰি আছোঁ দ্বিতীয়টো হৈছে আমাৰ ই শ্ৰম কাৰ্ড নিশ্চয় আপোনালোকে জানে যে আমি ভাৰতবৰ্ষত 38 কোটি আমাৰ অসংগঠিত যিসকল শ্ৰমিক আছে তেওঁলোকক আমি ই শ্ৰম কাৰ্ড বনাই আছোঁ অসমৰ টাৰ্গেট আছে 1 কোটি মানুহক আমি কাৰ্ড বনাবৰ কাৰণে কিন্তু এতিয়ালৈকে আমি গম পোৱা মতে 35 লাখ মানুহ ইতিমধ্যে ই শ্ৰম কাৰ্ড বনাইছে এই কাৰ্ডসমূহ আজি ইয়াত বিতৰণ কৰা হৈছে খানাপাৰা ফাৰ্মগেট খেলপথাৰত অনুষ্ঠিত হৈছে গুৱাহাটী ইণ্টাৰ কৰ্পৰেট হিট এণ্ড ৰাণ চফ্টবল ক্ৰিকেট টুৰ্ণামেণ্ট 2021 নিউজ 18 নেটৱৰ্কৰ উদ্যোগত আৰু অইল ইণ্ডিয়া লিমিটেডৰ সৌজন্যত অনুষ্ঠিত দুদিনীয়া ক্ৰিকেট টুৰ্ণামেণ্টৰ আজি দ্বিতীয় তথা অন্তিমটো দিন এই টুৰ্ণামেণ্টত সহযোগ কৰিছে আই ভেৰী ইনোভেট টু চিম্প্লিফাই অংশগ্ৰহণ কৰিছে বিভিন্ন প্ৰান্তৰ মুঠ 26টাকৈ দলে আৰু বৰ্তমান আমি দেখুৱাম কেনেধৰণে আচলতে বৰ্তমান খেল চলি গৈ আছে যিহেতু 26টাকৈ দলে অংশগ্ৰহণ কৰিছে এই ক্ৰিকেট টুৰ্ণামেণ্টখনত আৰু পোৱাৰ পৰা আমি জনাইছোঁ যে আজি দ্বিতীয়টো দিন আৰু ইতিমধ্যে নিউজ 18 নেটৱৰ্কৰ সৌজন্যত আয়োজন কৰা হৈছে দুদিনীয়াকৈ খানাপাৰা ফাৰ্ম গেটত এই ক্ৰিকেট টুৰ্ণামেণ্ট আৰু পোনপটীয়া সম্প্ৰচাৰ হৈছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ংকা ভৰদ্বাজ প্ৰিয়ংকা আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু খেলৰ অগ্ৰগতি সন্দৰ্ভত আমি আপোনাৰ পৰা অধিক জানিব বিচাৰিম হয় ৰশ্মিতা আমি পোনপটীয়াকৈ দৰ্শকসকলক দেখাই আছো নিউজ 18 নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি প্ৰতিটো বুলেটিনত আপডেট দি আছো আৰু নিউজ 18ৰ উদ্যোগত যি ক্ৰিকেট টুৰ্ণামেণ্ট অনুষ্ঠিত হৈছে এতিয়া ছেমি ফাইনেলৰ দ্বিতীয়খন মেটচ আৰম্ভ হৈছে আৰু দ্বিতীয়খন মেটচ আৰম্ভ হৈছে আৰ ডি প্লাছ আৰু ইউ এছ টিমৰ মাজত অনুষ্ঠিত হৈছে আৰু যিখন ফাৰ্ষ্ট ছেমি ফাইনেল আছিলে সেইখনত ইতিমধ্যে প্ৰাগ নিউজ জয়ী হৈছে আৰু কি কি আপডেট আছে মই এতিয়া আম্পায়াৰ টেণ্টত আছোঁ আৰু এই বিষয়ে আমাক সবিশেষ জনাব জ্যোতিৰূপে জ্যোতিৰূপ এতিয়া নতুন আপডেট কি হয় বৰ্তমান এতিয়া ছেকেণ্ড ছেমি ফাইনেল আৰম্ভ হৈছে আৰ ডি প্লাছ আৰু কানাজী মছালা হয় এণ্ড প্ৰথম ছেমি ফাইনেল আৰম্ভ হ'ল আপোনাৰ চি জি ফুডছ আৰু প্ৰাগ নিউজৰ চি জি ফুডছে টাৰ্গেট দিলে 42 এণ্ড দে হেড এ স্ক'ৰ 42-0 এণ্ড প্ৰাগ নিউজে স্ক'ৰ কৰিলে 44 চ' তেওঁলোকে ফাইনেল এণ্টাৰ কৰিলে অলৰেডি এণ্ড এতিয়া বৰ্তমান আৰ ডি প্লাছ আৰু কানাজী মছালাৰ ফাৰ্ষ্ট ইনিংছ আমাৰ আৰম্ভ হ'বলৈ লৈছে ছেকেণ্ড ছেমি ফাইনেলছ আৰ ডি প্লাছ আৰু কানাজী মছালা ফাৰ্ষ্ট ইনিংছটো আমাৰ এতিয়া আৰু এডজাষ্ট আৰম্ভ হ'ল সেইটো বৰ্তমান এইখিনি আপডেট এণ্ড কোৱাৰ্টাৰ ফাইনেলছ আমাৰ মাজত আছিলে কানাজী মছালা আৰু পি কে ছাৰ্ভিছৰ মাজত দেন চি জি ফুডছ আৰু দিছপুৰ হস্পিটেলৰ মাজত নিউজ 18 আৰু প্ৰাগ নিউজৰ মাজত আৰু আৰ ডি প্লাছ আৰু ইউ এছ টি এমৰ মাজত তাতে বিজয়ী হৈছে কানাজী মছালা চি জি ফুডছ তাৰপিছত ইফালে প্ৰাগ নিউজ আৰু ইফালে আৰ ডি প্লাছ এইখিনি হৈছিলে এতিয়ালৈকে আপডেট আৰু এতিয়া আৰ ডি প্লাছ আৰু কানাজী মছালাৰ মাজত এতিয়া মেটচখন অনুষ্ঠিত হৈ আছে নিশ্চয় আজি দ্বিতীয় তথা অন্তিমটো দিন গতিকে যিহেতু দ্বিতীয়খন মেচ হৈ আছে শেষ হ'বলৈ কিমান সময় লাগিব বা কেনেধৰণে অগ্ৰগতি লাভ কৰি আছে যিহেতু প্ৰতিটো দলতে এগৰাকী মহিলা আছে গতিকে মহিলাসকলৰ খেল কেনেধৰণে হৈছে প্ৰিয়ংকা দেখিবলৈ পোৱা গৈছে সকলো খুব উৎফুল্লিত হৈ পৰিছে আৰু মহিলা আছে এইটো এটা ৰুলছ হয় আৰু সেইটোৱে ফান হয় আচলতে এইটো ফান গেম বুলি ক'ব লাগিব ফান সকলোৱে ফানৰ কাৰণে আহিছে ইয়াত যিটো উৎসাহিত হৈ পৰিছে আৰু আচলতে ৰশ্মিতা পুনৰ কৈছোঁ এই খেলখন যিহেতু ফান কিছু আনন্দ ব্ৰিং বেক টু চাইল্ডহুড এগেইন এটা এইটো টেগ লাইন হৈছে গতিকে শৈশৱৰ দিনলৈ ঘূৰি যোৱাৰ কাৰণে এই মেটচখন নিউজ 18ে অনুষ্ঠিত কৰিছে আৰু দেখা পোৱা গৈছে যে সেই সকলোখিনি খুব এনজয় কৰিছে সকলোবোৰ টীমে 26টা দলে অংশগ্ৰহণ কৰিছিল আজি ফাইনেল ছেমি ফাইনেল অনুষ্ঠিত হ'ব এতিয়া ছেমি ফাইনেল অনুষ্ঠিত হৈ আছে খুব এনজয় কৰিছে সকলো আৰু হাৰা জিকাৰ লৈ পেলাই কোনো কথা নাই যিসকলে হাৰিছেও তেওঁলোকেও খুব এনজয় কৰিছে আৰু মোৰ লগত আছে আৰ ডি প্লাছৰ ৰাজীৱ দাস কেনেকুৱা লাগিছে ৰাজীৱ আমাৰ ছেমি ফাইনেল চলি আছে আমি চিয়'ৰ যে আমি জিকিম ফাইনেল খেলিম আৰু প্ৰাগকো হৰাম
এতিয়া সকলোৰে লক্ষ্য জিকিব আৰ ডি প্লাছ জিকিব এনেকৈ চাওঁ এতিয়া কি হয় খেল এতিয়া অনুষ্ঠিত হৈ আছে আৰ ডি প্লাছ আৰু কানাজী মছলাৰ মাজত এতিয়া অনুষ্ঠিত হৈ আছে দ্বিতীয়খন খেল আৰু ৰশ্মিতা আমি আৰু আপডেট হয়তো কিছু সময় পিছত দিব পাৰিম যিহেতু ফাইনেল অনুষ্ঠিত হ'ব কিছু সময়ৰ পিছত আমি আপডেট দি থাকিম ধন্যবাদ হয় নিশ্চয় প্ৰিয়ংকা খানাপাৰ সেয়া ফাৰ্ম গেটৰ পৰা আমি দীঘল পোনপটীয়া সম্প্ৰচাৰ দেখিবলৈ পোৱা গৈছে যে বৰ্তমান ছেমি ফাইনেলৰ দ্বিতীয়খন খেল অনুষ্ঠিত হৈ আছে আৰু সকলোৱে যথেষ্ট উৎফুল্লিত হৈ পৰিছে যিটো এখন ইতিমধ্যে প্ৰিয়ংকাই উল্লেখ কৰিছে যে প্ৰীতি মেচ ইয়াত হৰা জিকাৰ কোনো কথা নাই আৰু প্ৰতিটো ক্ৰিকেট টীমতে এগৰাকী মহিলা থকাটো বাধ্যতামূলক কৰা হৈছে অৰ্থাৎ নিয়মৰ ভিতৰত পৰিছে ৰুলৰ ভিতৰত ৰখা হৈছে আৰু গতিকে সকলোৱে এনেদৰে দীৰ্ঘ বিৰতিৰ মূৰত আনন্দ বতৰা লৈছে যিহেতু বছৰৰ শেষৰটো মাহ আৰু আজি তৃতীয়টো দেওবাৰ ডিচেম্বৰ তৃতীয়টো দেওবাৰ গতিকে সকলোৱে ওলাই আহিছে আজি দিনটোত আৰু ওলাই আহি খানাপাৰাৰ এই ফাৰ্ম গেটত মুকলি মনেৰে ক্ৰিকেট টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে ছাব্বিছটাকৈ দলে বিভিন্ন প্ৰান্তৰ ছাব্বিছটাকৈ দলে অংশগ্ৰহণ কৰিছে এই টুৰ্ণামেণ্টখনত